ঠিক আছে ষ্টাৰ্ট কৰা সে আমাৰ কোৱেশ্চনটোত কি কৈছে ৰৈখিক সমীকৰণ গঠন আৰু প্ৰতিস্থাপন পদ্ধতিৰে সমাধান নিৰ্ণয় হয়নে সে প্ৰথম প্ৰশ্নটো দিয়া আছে যে দুটা সংখ্যাৰ পাৰ্থক্য কিমান 26 এটা আন্তৰ কিমান গুণ 3 গুণ তেতিয়াহ'লে সংখ্যা দুটা কি এতিয়া আমাক যেহেতু সংখ্যা দুটা দিয়া নাই পাৰ্থক্য আৰু হিহঁতৰ কি সম্পৰ্ক দিয়া আছে দুটা হয়নে এতিয়া আমি ধৰি লম যে এটা সংখ্যা অমুক আনটো সংখ্যা অমুক তাৰ আগতে যেহেতু পাৰ্থক্য দিয়া আছে ডাঙৰ আৰু সৰু সংখ্যা লাগিব গতিকে আমি কি কৰিম ধৰা হল ডাঙৰ সংখ্যাটো কি x হয় আৰু সৰু সংখ্যাটো কিমান y ঠিক আছে সো প্ৰথম শৰ্ত মতে কি কৈছে সংখ্যা দুটাৰ পাৰ্থক্য অৰ্থাৎ ডাঙৰটোৰ পৰা সৰুটো বিয়োগ হয়নে প্ৰথম শৰ্ত মতে কি হ'ব x - y = কিমান দিয়া আছে 26 এটো এক নম্বৰ দিলো হয় আৰু শৰ্টকাট পদ্ধতিত কৰি হে কৰিব পাৰি চাবা দ্বিতীয় শৰ্ত মতে দ্বিতীয় শৰ্তত কি কৈছে এটা আন্তৰ 3 গুণ অৰ্থাৎ কি ডাঙৰ সংখ্যাটো সৰু সংখ্যাটোৰ কিমান গুণ 3 গুণ 3 দি পূৰণ এইটো আমি কি হেফালে সমান চিহ্নৰ এইফালে y টো আনি ললে কি হ'ব x - 3y = 0 এক আৰু 2 নম্বৰ সমীকৰণ আমি পাই গলো হয়নে আৰু প্ৰথমতে কি হল ৰৈখিক সমাধান সমীকৰণ গঠন ৰৈখিক সমীকৰণ আমি গঠন কৰিলো নে এইটো এটা ঠিক আছে এটা কি কৰিব দিছে প্ৰতিস্থাপন পদ্ধতিৰে সমাধান নিৰ্ণয় কৰিব দিছে তো তাৰ কাৰণে আমি কি কৰিম একৰ পৰা এতিয়া একৰ পৰা যেটো প্ৰতিস্থাপন পদ্ধতিটো কৰিব দিছে একৰ পৰা আমি কি কৰিম x বা y মান উলিয়াই লম আৰু x ৰ মান আমি উলিয়াম চাও x - y = 26 ইয়াৰ পৰা x ৰ মানটো কিমান হ'ব 26 + y এইটো আমি কিমান নম্বৰ ধৰিম 3 নম্বৰ তাৰ পিছত আমি কি কৰিম এইখিনি 2 নম্বৰ সমীকৰণত বহুৱাম তাৰ কাৰণে আমি অলপ মুছি লওঁ আচ্ছা 2 নম্বৰ সমীকৰণটো কি আছিল এইটো এটা x ৰ মান 2 নং সমীকৰণত বহুৱাই 2 ইমপ্লাইজ কিমান পাম আমি x - 3y = 0 হয়নে তাত ইয়াতে x ৰ মানটো বহুৱাই দিয়া x মানে কিমান 26 + y হয়নে 26 - 2y = 0 - 2y = -26 so y = কিমান হ'ব 2 ৰে ডিভাইড কৰা কিমান হ'ব 13 এটো y ৰ মান পাই গলা এই 2 নম্বৰ সমীকৰণৰ এই মানটো বহুৱাই দি আমি কি পালো y ৰ মান পাই গলো হয়নে ঠিক আছে তো আমি y ৰ মান পালো হয়নে এটা y ৰ মানটো ক'ত বহুৱাই দিম চাবা এটা y ৰ মানটো 3 নং সমীকৰণত বহুৱাই 3 নং সমীকৰণটো কি আছিল x = 26 + y হয়নে এই y ৰ মানটো ইয়াত বহুৱাই দিয়া এটো আছিল 3 নং সমীকৰণ তো তাৰ পৰা আমি কি পাম 26 + 13 39 আমি কি পালো y = 13 x = 39 অৰ্থাৎ ডাঙৰ সংখ্যাটো হ'ব 39 সৰু সংখ্যাটো হ'ব 13